পুনৰ সাত সাগৰ এয়া নদী পাৰ হৈ কলিয়াবৰত উপস্থিত হৈছে বিদেশী পৰ্যটকৰ দল। আৰু এই মুহূৰ্তত দেখুৱাইছো কলিয়াবৰ শিলঘাটৰ যি কলিয়াবৰ চাহ বাগিচা, কলিয়াবৰ চাহ বাগিচাত 12-13 জনীয়া এটা বিদেশী পৰ্যটকৰ দল আহিছে আৰু কেইবাখনো দেশৰ পৰা আহিছে, চীনৰ পৰা আহিছে, ছুইডেনৰ পৰা আহিছে। আমি জানিব পাৰিছোঁ যিসকল টুৰিষ্ট গাইডে তেওঁলোকক এই বাগিচা পৰিদৰ্শন কৰাবলৈ লৈ আহিছে, তেওঁলোকক মই গম পাইছোঁ যেন বিভিন্ন দেশৰ পৰা আহিছে 12-13 জনীয়া এটা বিদেশী পৰ্যটকৰ দল। আৰু ব্ৰহ্মপুত্ৰৰ জৰিয়তে যি মহাবাহু MV মহাবাহু জাহাজৰ এই দলটো আহিছে, আৰু দলটো আহি পোনে পোনে শিলঘাটৰ যি অসম সময় মৰাপাটকল পৰিদৰ্শন কৰিলে। আৰু তাৰপিছতে ইয়াত দেখা গৈছে কলিয়াবৰ চাহ বাগিচাত যি ব্ৰিটিছৰ দিনতে স্থাপিত এখন চাহ বাগিচা, চাহ বাগিচা তেওঁলোকে পৰিদৰ্শন কৰিছে। আৰু যি চাহ, যি চাহ উদ্যোগ কিদৰে ইয়াত চাহ খেতি কৰা হয়, চাহপাত কেনেদৰে তেওঁলোকে ছিঙিছে, পাত তুলিছে, সেয়া তেওঁলোকে প্ৰত্যক্ষ কৰিছে। আৰু এই মুহূৰ্তত এই 12-জনীয়া বিদেশী পৰ্যটকৰ দল আমি ইয়াত উপস্থিত হৈছে। এটা দৃশ্য দেখাইছো, ইয়াত দেখুৱাই আছো পৰ্যটকে এনেদৰে এতিয়া যি চাহপাত টুকুৰি লৈ চাহ বাগিচাত চাহপাত তোলাৰ দৃশ্য আমি দেখুৱাই আছো। এয়া হৈছে বিদেশী পৰ্যটকৰ দল আজি উপস্থিত হৈছে শিলঘাটত। আৰু এনেদৰে দেখুৱাই আছো কলিয়াবৰ চাহ বাগিচা, তেওঁলোকে চাহপাত তুলি চাইছে কেনেদৰে চাহপাত তোলে। ইয়াৰ যিসকল চাহ শ্ৰমিক মহিলা আছে তেওঁলোকে চাহপাত তুলি আছে, আৰু তাৰ মাজতে এইগৰাকী বিদেশী পৰ্যটক মহিলাই এনেদৰে চাহপাত তোলাৰ চেষ্টা কৰা আমি দৃশ্য দেখুৱাই আছো। আৰু এয়া কলিয়াবৰ চাহ বাগিচাত বিদেশী পৰ্যটকৰ দল উপস্থিত হৈছে। আৰু এনেদৰে দেখা গৈছে প্ৰতি সপ্তাহে এটাৰ পিছত আনটো বিদেশী পৰ্যটকৰ দল কলিয়াবৰত উপস্থিত হৈছে আৰু কলিয়াবৰ পৰ্যটন ক্ষেত্ৰ দৰ্শন কৰিছে। মহাবাহুৰ বুকুৱেদি তেওঁলোক শিলঘাটত জাহাজৰ পৰা নামি শিলঘাটত থকা বিভিন্ন পৰ্যটন ক্ষেত্ৰ তেওঁলোকে পৰিদৰ্শন কৰিছে। আৰু শিলঘাটৰে কিছু যুৱকে এই পৰ্যটকসকলক নিজৰ বাহনেৰে তেওঁলোকক এই ঠাইসমূহ পৰিভ্ৰমণ কৰাইছে। আৰু দেখুৱাইছো এই যিসকল পৰ্যটক এই মুহূৰ্তত কলিয়াবৰ চাহ বাগিচাত আহিছে আৰু ইয়াত বিহু নৃত্যৰ আয়োজন কৰিছে, বিহু নৃত্য তেওঁলোকে উপভোগ কৰিব। এনেদৰে কলিয়াবৰ পৰ্যটন ক্ষেত্ৰত আশা সঞ্চাৰ কৰিছে এইসকল বিদেশী পৰ্যটকে পোনপ্ৰথমে শিলঘাটত উপস্থিত হয়, ইয়াত শিলঘাটৰ পৰ্যটন ক্ষেত্ৰ উপভোগ কৰিছে, তাৰপিছতে কাজিৰঙা দৰ্শন কৰিবলৈ এইসকল পৰ্যটক ইয়াৰ পৰাই যাত্ৰা আৰম্ভ কৰে।